নমস্কাৰ, মই অনুপম চক্ৰৱৰ্তী। আপোনালোকে চাই আছে টাইম এইট। আপোনালোকে সকলোৱে জানে 31 মাৰ্চ এই দিনটো সাংঘাতিক। 31 মাৰ্চক লৈ কিমান ধৰণৰ যে ৰসাল কথা আছে আপুনি মই সকলোৱে অনুভৱ কৰিব পাৰোঁ। কাৰণ 31 মাৰ্চত কোৱা হয় যে যেনে তেনে 31 মাৰ্চ আহিল যেনে তেনে বিলখন পঠিয়াই দিব লাগে আৰু সেই বিল পঠিয়াই দিয়াৰ পিছত লেঠাটো মৰে। সেইবাবে 31 মাৰ্চৰ দিনটোক লৈ সাংঘাতিক ৰগৰ কৰা হয়। পিছে ৰগৰ নহয়, সঁচাকৈ 31 মাৰ্চত অসমৰ বিদ্যুতৰ সৈতে জড়িত ঠিকাদাৰসকলক সাংঘাতিক বিপাঙত পেলালে আৰু সেইবাবেই চৰকাৰে ঠিকাদাৰক দিয়া এই ৰাম ঠগনৰ পৰিণতিস্বৰূপে এতিয়া তেওঁলোক আন্দোলনত নামিব। মই মূল কথাখিনি আপোনালোকক পোনপ্ৰথমে জনাই ল'ব বিচাৰিছোঁ, কেনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ঠিকাদাৰসকলে। আৰু এই ঠিকাদাৰসকল হৈছে APDCLৰ ঠিকাদাৰ। অসমত বিদ্যুৎ যোগান মানেই লোড শ্বেডিঙৰ মহাত্ৰাস আমি সকলোৱে অনুভৱ কৰিব পাৰোঁ। কটাহাৰমাৰ বিৱৰণ বেলেগকৈ, এই লাইট জ্বলে, এই লাইট নুমাই, আপোনাৰ চিনাকি গাঁৱে গাঁৱে প্ৰতিটো ঠাইত এই ধৰণৰ দৃশ্যই আপুনি দেখে। এইবাৰ ঠিকাদাৰৰ জেপত সাংঘাতিকভাৱে চলিছে লোড শ্বেডিং। 31 মাৰ্চতে লোড শ্বেডিং চলিছিল, এনে পৰিস্থিতি আছিল, এই পাব এই নাপায়, এই নাপায় এই পাব। ঠিকাদাৰসকল দিছপুৰত বাহৰ পাতি আছিল। 31 মাৰ্চৰ দুপৰ নিশা এনেকৈ পাৰ হ'ল APDCLৰ ঠিকাদাৰৰ। 31 মাৰ্চৰ দুপৰ নিশা দিছপুৰৰ ৰাজকোষত বন্দাবৰ দিও কেইবাশ APDCLৰ ঠিকাদাৰে নাপালে বিলৰ ধন। উজনিৰ পৰা নামনিলৈ সকলো ঠিকাদাৰ গোট খাইছিল সেই দিছপুৰত। অসমৰ শক্তি বিতৰক কোম্পানী লিমিটেডৰ যিসকল ঠিকাদাৰ সেইসকলৰ এই দুৰৱস্থা। পিছে লোড শ্বেডিঙেৰে 31 মাৰ্চৰ নিশাও এপইচাও নাপালে APDCLৰ ঠিকাদাৰে। এই বিষয়টোক কেন্দ্ৰ কৰি ইতিমধ্যে যথেষ্ট হাহাকাৰ হৈছিল। ইতিমধ্যে বিত্ত বিভাগৰ এক নিৰ্দেশনাৰ কথা আপোনালোকে জানে, যি নিৰ্দেশনাত অসম চৰকাৰৰ যিসকল চাকৰিয়াল আৰু পেঞ্চনাৰ সেইসকলকহে কেৱল টকা পইচা দিয়াৰ কথা কৈছিল। অৰ্থাৎ স্পষ্টভাৱে ঠিকাদাৰসকলৰ বিল পৰিশোধ নকৰাৰ কথা জনাইছিল বিত্ত বিভাগে এক নটিচৰ যোগেদি। তাৰপিছত আমি কি দেখিবলৈ পালোঁ, 31 মাৰ্চত এই ঠিকাদাৰসকলৰ অতি দুৰৱস্থা হ'ল আৰু এই দুৰৱস্থাৰ পিছত সাংঘাতিকভাৱে খঙাল হৈ আছে ঠিকাদাৰসকল। অসম চৰকাৰৰ হাতত ধন আছে, ৰাজকোষত ধন আছে। অসম চৰকাৰে দাবী কৰে যে তেওঁলোকে ঋণ লোৱাটো এইকাৰণে স্বাভাৱিক, কাৰণ ঋণ ল'ব পৰা ক্ষমতা এখন চৰকাৰৰ থাকিব লাগিব, তেতিয়াহে তেওঁলোকে ঋণ পাব। গতিকে চৰকাৰে কয় ৰাজকোষত ধন আছে। এই ধন থকাৰ পিছতো যদিও আমি এনেধৰণৰ পৰিস্থিতি আমি দেখিবলৈ সক্ষম হৈছোঁ যে যিসমূহ উৰণীয়া সেতু গুৱাহাটীত সময়মতে হোৱাৰ কথা আছিল সেয়া নহ'ল। আপোনালোকে অৱগত যে জু ৰোডৰ যিখন উৰণীয়া সেতু সেইখন বহাগত মুকলি কৰি দিয়াৰ কথা আছিল, ক'ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজে সেই কথা জনাইছিল, কিন্তু এতিয়াৰ যিটো পৰিস্থিতি সেই উৰণীয়া সেতু এই মুহূৰ্তত মুকলি হ'ব পৰাত নাই। আমি কয় চৰকাৰে ধন আছে, কিন্তু একে সময়তে আমাৰ হাতত খবৰ আহিল কি, আপোনালোকৰ বাবে দুখৰ খবৰ কি, যে লাহে লাহে বিভিন্ন ধৰণে আপোনাক হেঁচা প্ৰদান কৰা হৈছে আৰু এই হেঁচাৰ ভিতৰত আপুনি মূল্যবৃদ্ধিৰ কথা নিশ্চিতভাৱে ক'ব। যদিও চৰকাৰৰ বহুত মানুহে কয় মূল্যবৃদ্ধি হ'লে কৃষকৰহে লাভ, তাত মধ্যভোগীৰ শব্দটো অৰ্থটো তেওঁলোকে সলাই পেলায়, কিন্তু মধ্যভোগীয়ে কি ধৰণে হোহে আৰু তাৰ ফলস্বৰূপে প্ৰকৃত যি কৃষকে মূল্যবৃদ্ধি ঘটিলে যে সেই তাৰ ধন নাপায় সেই কথা অস্বীকাৰ কৰে। টোল গেটক কেন্দ্ৰ কৰি এতিয়া কি পৰিস্থিতি হৈছে আপোনালোকৰ সকলোৱে অৱগত। চৰকাৰৰ হাতত ধন আছে, চৰকাৰৰ হাতত ঢেৰ ধন আছে, চৰকাৰৰ ৰাজকোষ উদং নহয়, কিন্তু সেই সময়ত পাঞ্জাৱে যেতিয়া 8খনকৈ টোল গেট বন্ধ কৰিলে, সেই সময়ত নীতিন গাডকাৰীয়ে কোৱাৰ পিছতো 60 কিলোমিটাৰ ব্যৱধানৰ প্ৰশ্নটো অনাৰ পিছতো আপুনি মই ভাবি আছিলোঁ 3খনকৈ টোল গেট চাগে বন্ধ হ'ব। সেই সময়খিনিত আমাৰ হাতত কি খবৰ আহিল, 9খনকৈ টোল গেট চলি আছে, 5খন এই চলো পৰিস্থিতিত আছে, অহা সময়বিলাকত 18খন টোল গেট সম্পূৰ্ণ হ'ব আৰু সমগ্ৰ তেওঁলোকৰ যি পৰিকল্পনা টোল গেটৰ তাত 27খন মুঠ অসমত টোল গেট হ'ব। এইধৰণে চৰকাৰৰ ধন আছে, ৰাজকোষ উদং হোৱা নাই, তাৰপিছতো এই ধৰণৰ পৰিস্থিতি আহিছে আৰু বিধানসভাৰ বাজেট অধিৱেশনৰ সদনৰ ভিতৰৰ পৰাই তথ্য আহে যে এতিয়া আজি যিধৰণে চৰকাৰে ঋণ লৈছে সেই ঋণৰ পৰিৱেশ আৰু পৰিস্থিতিত আপোনাৰ মূৰতো ঋণৰ বোজা লাগিছে আৰু এই সময়খিনিতে খবৰ আহিছিল ঠিকাদাৰে ধন নাপায়।
ঠিকাদে ধন নোপোৱাৰ কাৰণ বিশ্লেষণ চৰকাৰীভাৱে যিয়ে নহওক ভিতৰুৱা সূত্ৰই কয় যে তেওঁলোকৰ ৰাজকোষত ধন নাই আৰু সেই ৰাজকোষত যিহেতু বিহুৰ বতৰৰ সময়ৰ কথা আছে চৰকাৰী কৰ্মচাৰীয়ে ধন পাব লাগিব পেঞ্চনাৰসকলে দৰমহা পাব লাগিব সেই দৰমহা যদি নাপায় তেতিয়াহ'লে বহু কথা মুকলি হৈ পৰিব বাবে তাৰ বাবে ধন ৰাখি ঠিকাদাৰসকলে যে বিভিন্ন উন্নয়নমূলক কাম কাজ কৰিছে সেই কাম কাজসমূহ যে স্তব্ধ হৈ গৈছে বিভিন্ন ক্ষেত্ৰত জনস্বাস্থ্যৰ ক্ষেত্ৰত আপুনি চাওক গড় কাপ্তানীৰ ক্ষেত্ৰত আপুনি চাওক আৰু এতিয়া বিজুলী ভৱনৰ ক্ষেত্ৰত আপুনি চাওক বিদ্যুৎ যোগানকাৰী সম্পৰ্কীয় কথা বতৰাত এ পি ডি চি এলৰ যিসকল ঠিকাদাৰ সেইসকল ঠিকাদাৰে এতিয়া বিজুলী ভৱনত আন্দোলন কৰিবলগীয়া পৰিস্থিতি হৈছে এইটো বোধহয় প্ৰথম উদাহৰণ য'ত এ পি ডি চি এলৰ ঠিকাদাৰে এতিয়া আন্দোলনৰ কথা চিন্তা কৰিবলগীয়া হৈছে কাৰণ তেওঁলোকৰ যি প্ৰাপ্য ধন সেই প্ৰাপ্য ধন ঠিকাদাৰসকলক 31 মাৰ্চৰ ভিতৰত মুকলি কৰি দিয়াৰ কথা আছিল কিন্তু বন্দাপৰ্দি তিনিচুকীয়াৰ পৰা শদিয়া তিনিচুকীয়া ধুবুৰী উত্তৰ অসম নামনি অসম সকলো পৰা বা ঠিকাদাৰ আহি দিছপুৰত বন্দাপৰ দিলে আৰু বন্দাপৰ দিয়াৰ পিছতো তেওঁলোকৰ হাতত পইচা নপৰিল আৰু অৱশেষত এ পি ডি চি এলৰ এইসকল ঠিকাদাৰে এতিয়া বিজুলী ভৱনত 9 তাৰিখে গোট খাব অহা 9 তাৰিখে গোট খাব অহা সোমবাৰে গোট খাব আৰু 9 তাৰিখে গোট খাই ইয়াৰ বিৰুদ্ধে এক আন্দোলন কৰাৰ খবৰ আমাৰ হাতলৈ আহিছে চৰকাৰৰ হাতত ধন আছে ৰাজকোষত পইচা আছে তাৰপিছতো ঠিকাদাৰে কিয় এই ধৰণে প্ৰত্যাহ্বান থিয় কৰিবলগীয়া হয় সি চিন্তাৰ বিষয়